এয়া হল ৰঙালাও ফুল মই এয়া কালি কাটি থৈ আহিছিলোঁ কাৰণে এখিনি অলপমান হেৰি হৈ গ'ল একো নহয় বাৰু থৈ থোৱাৰ কাৰণে কিবা কিবি হৈ গ'ল এইখিনি মই ধুনীয়াকৈ বেচনত কুটি ল'ম মিহি মিহিকৈ কটাৰীৰে কুটি লৈ পেলাই মই এইখিনি বেচনৰ লগত মিক্স কৰি ল'ম তাৰপিছত মই এই ফুলটো ডাইৰেক্ট এনেকৈ বেচনৰ পানীত সুমিয়াই অকণমান লেপি দিব লাগিব নহ'লে এই ফুলখিনিৰ বেটাৰটো নাযাব এনেকৈ সুমিয়াই দি পেলাই ডাইৰেক্ট মই তেলত দিম ইমান ধুনীয়া ফুলকেইটা এনেকৈ ডাইৰেক্ট সুমিয়াই পেলাই মই তেলত দি দিম আমাৰ দুটা প্ৰকাৰৰ পকোৰা বনাবা দুটা নহয় এইটো হ'ল কোমোৰা ফুল কোমোৰা ফুলটো বেটাৰৰ লগত মই মিক্স কৰি দিম খাই ভালেই লাগে বাৰু আৰু এইটো ইয়াত মই ডাইৰেক্ট বেচনত সুমিয়াই এনেকৈ তেলত দি দিম তেতিয়া খাই ভাল লাগিব খাৰীডাল যেনিবা আমি ধৰি খাব পাৰিম আৰু এইখিনি যেনিবা ধৰাৰ পিছত এইখিনি ভালকৈ নিসিজিলেও খাবও পৰা যাব আৰু নাখালেও পেলাই দিব পৰা যায় অঁ মানে এইটো এইটো অলপমান বেচন গুলি এনেকৈ লৈ এনেকৈ টুক কৰি তেলত দি দিব লাগিব